চাওক যিহেতু বান শুকোৱাৰ পিছত কিছু কিছু স্থানত এতিয়া ভয়াৱহভাৱে বিভিন্ন ধৰণৰ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে মানৱ সমাজৰ লগতে পশুধনৰো পা ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে আৰু তাৰ বিপৰীতে আমি যদি কওঁ যিসমূহ স্বাস্থ্য কেন্দ্ৰ সেই স্বাস্থ্যকেন্দ্ৰসমূহ যিসমূহ বানক্ৰান্ত এলেকাত আছিল সেই স্বাস্থ্যকেন্দ্ৰসমূহৰ অৱস্থা কিন্তু অতি দুখজনক অথবা পুতৌজনক হৈ পৰিছে কিয়নো যোৱা যি আচলতে প্ৰলয়ন কৰি বান্ধ হ'ল সেই বানে বিভিন্ন বানাক্ৰান্ত এলেকাত যিসমূহ স্বাস্থ্যকেন্দ্ৰ সেই স্বাস্থ্যকেন্দ্ৰসমূহৰ অৱস্থা জৰাজীৰ্ণ কৰি থৈ যায় মই বৰ্তমান যোৰহাট জিলাৰ যি বৰমঠাউৰী যিটো উপ স্বাস্থ্য কেন্দ্ৰ আছে সেই উপ স্বাস্থ্যকেন্দ্ৰৰ মই পৰিৱেশ দেখুৱাইছোঁ যিহেতু এই কেন্দ্ৰটো হৈছে এই সমগ্ৰ অঞ্চলটোৰে একমাত্ৰ চিকিৎসাৰ ভৰসা যে প্ৰায় দহখন গাঁও আছে এই অঞ্চলটোত আৰু এই দহখন গাঁৱৰ যিসকল স্থানীয় ৰাইজ বাসিন্দা তেখেতসকলৰ এই এই স্বাস্থ্য কেন্দ্ৰটোৱে একমাত্ৰ ভৰসা কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে যে বান হৈ যোৱাৰ পিছত এই এই স্বাস্থ্যকেন্দ্ৰটো এতিয়া এনে এক পৰিৱেশৰ সূচনা হ'ল যে ইয়াতে স্বাস্থ্য পৰীক্ষা কৰাৰ এটা পৰিৱেশেই নাইকিয়া হৈ পৰিল জৰাজীৰ্ণ হৈ পৰিল বানৰ বানে ইয়াৰ যিসমূহ ভিতৰৰ আচবাবৰ পৰা আৰম্ভ কৰি যিসমূহ ঔষধ আদি সকলো কিন্তু নষ্ট কৰি থৈ গৈছে মই কিছু ভিতৰৰ পৰিৱেশ দেখুৱাম ভিতৰৰ যিটো অৱস্থা সেই অৱস্থাটো চালেই আপুনি অনুমান কৰিব পাৰিব কেনেকৈ আচলতে পৰিৱেশ সূচনা হৈছিল আৰু যিহেতু প্ৰায় দহদিন ধৰি বানৰ যি আচলতে প্ৰবল গতি সেই গতিয়ে এই এই স্বাস্থ্যকেন্দ্ৰটোৰ লৈ কোনো আচলতে চিকিৎসাকৰ্মীয়ে হওক বা নাৰ্ছেই হওক ইয়াতে কোনো আহিব পৰা নাছিল আৰু লগে লগে কিন্তু এইসকল লোকে যিসকল ইয়াৰ স্থানীয় লোক এই লোকসকল কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হ'ল ইয়াতে ছগৰাকীকৈ চিকিৎসাকৰ্মী আছিল কিন্তু তেখেতসকলে আজিৰ তাৰিখতো কিন্তু ইয়ালৈ আহিবলৈ তেওঁলোকে এশবাৰ ভাবিবলগীয়া হৈছে যিহেতু বাট পথ সকলো ছিঙি পেলাইছে জাজিমুখ পাৰ ঘাটৰ পৰা যি আচলতে পথছোৱা সেই পথ চোৱা বিভিন্ন স্থানত ছিঙি পেলালে আৰু পৰৱৰ্তী সময়ত কিন্তু ইয়াতেই যি তেওঁলোকে আহিবৰ কাৰণে একেবাৰে যোগাযোগ বিচ্ছিন্ন হৈ পৰিল মই অকণমান আপোনাৰ ওচৰলৈকে আহিছোঁ এইটো আপোনালোকৰ গোটেই অঞ্চলটোৰ চিকিৎসা ভৰসা এইটো স্বাস্থ্যকেন্দ্ৰই অঁ এইখনে হয় একমাত্ৰ এইখনেই স্বাস্থ্যকেন্দ্ৰ হয় আমাৰ এই গুৰুত্বপূৰ্ণ কথা হ'ল আমাৰ ৰাস্তা পদূলি নাই কাৰণে আমাৰ সময়মতে আমাৰ যিসকল স্বাস্থ্যকৰ্মীসকল আমাৰ ইয়াত আহিব নোৱাৰে তথাপিতো কোনোবা এদিন আহে কিন্তু অহাৰ সময়তো ইয়াত থকাৰ উপযোগী নহয় ইয়াত যিখন এনেকুৱা এটা লেতেৰা হৈ আছে বা এনেকুৱা এটা পৰিৱেশ হৈ আছে ইয়াত সাপ বেকুলীৰ বসবাস কৰা থলী হৈ আছে গতিকে অসম চৰকাৰক আপোনালোকৰ চেনেলৰ জৰিয়তে অনুৰোধ জনাব বিচাৰিছোঁ যে আমাৰ দৰে অঞ্চলবিলাকক আপোনালোকে চাওক অকল আপোনালোকে গাড়ী ৰক্ষাৰ স্বাৰ্থত আমাক ভোটটো লৈ পেলাই আদায় কৰি থাকিব নালাগে আমি আপোনালোকক ভোট দিছোঁ সেইকাৰণে যে আমাৰ এই পৰিৱেশবিলাক সুৰক্ষিত ৰাখক আমাক স্বাস্থ্য লাগে শিক্ষা লাগে গতিকে সেইখিনি ওপৰত আপোনালোকে আমাৰ ওপৰত চকু দিব বুলি আপোনালোকৰ চেনেলৰ জৰিয়তে স্বাস্থ্য বিভাগ আৰু অসম চৰকাৰক আমি অনুৰোধ জনাইছোঁ যিহেতু যেতিয়া বান্ধ হয় বা এতিয়া যিটো পৰিৱেশ এই পৰিৱেশত আপোনালোকৰ ইয়াতে এগৰাকী লোক আক্ৰান্ত হ'লে বিভিন্ন ৰোগত আক্ৰান্ত হ'লে ক'লৈ লৈ যোৱা হয় সেইটোতো জমৰ যন্ত্ৰণাত আমি কোনোমতে মেডিকেল নিবলগীয়া হয় মানে মেডিকেল নিবলৈ মানে আমাৰ নাও কিছুমান জেগাত আমি চাইকেল বা কিছুমান জেগাত তেলা তেনেকুৱা কৰি পেলাই আমাৰ অসুখীয়াসকলক আমি কোনোমতে মেডিকেললৈ লৈ যাব পাৰে মেডিকেললৈ নিব পৰাটোতো একেবাৰে মানে এনেকুৱা জটিল আপোনালোকক বুজাই ক'ব নোৱাৰোঁ যেতিয়া আমি ৰোগীজনক লৈ যাম তেতিয়া আপোনালোকে যদি দেখে তেতিয়াহে আপোনালোকে অনুভৱ কৰিব পাৰিব যে আমাৰ অঞ্চলৰ মানুহবিলাক যে ইমান কষ্টত বা ইমান অসুবিধাত আমাৰ জীৱনবিলাক পঠাই আছে গতিকে এনেকুৱা ধৰণৰ অসুবিধা আমাৰ চলিয়ে আছে কিন্তু আজি উন্নয়নৰ দুখডাল বজোৱা চৰকাৰখনে আমাৰ দৰে অঞ্চলবিলাকক কৰিব নোৱাৰা কাৰণটো আমি আচৰিত পাইছোঁ যিহেতু পৃথিৱীখনৰ উন্নয়নৰ কথাই কৈ আছে ভাৰতবৰ্ষ অসমৰ গোটেই উন্নয়নৰ কথাই কৈ আছে কিন্তু আমাৰ দৰে অঞ্চলবিলাকো আজিলৈকে চকু পোৰা নাই ধৰক আমাৰ প্ৰতিবছৰে কহনীয়া হৈ আছে প্ৰতিবছৰে ৰাস্তাৰ আপোনালোকৰ মাধ্যমৰ জৰিয়তে ৰাস্তা লাগে বা ৰাস্তা এনেকুৱা ধৰণৰ হৈ আছে বুলি আমি জনাই আছোঁ কিন্তু তৎসত্তেও আমাৰ সেই অঞ্চলবিলাকক আজিলৈকে গুৰুত্ব দিয়া আমি দেখা নগ'ল মাত্ৰ গাডীখন ৰক্ষাৰ স্বাৰ্থত আমাক ব্যৱহাৰ কৰি আছে বুলি কয় এই একমাত্ৰ আমাৰ বনদৰৱটোৱে উপায় বুলি ক'ব লাগিব ইয়াত যিহেতু আমি মেডিকেললৈ পোৱাৰ আগতে আমাৰ বহুত ৰোগীয়ে মৃত্যু হৈছে আনকি দিখমুক পালে দিখমুকলে সাত আঠ ন কিলোমিটাৰ হয় গাড়ী নাযায় বাইক নাযায় নাৱৰীয়া যাওঁতে আমাৰ আদা বাটতে আমাৰ ৰোগীক হেৰুৱাবলগীয়া হৈছে আপোনজনক হেৰুৱাবলগীয়া হৈছে জাজিমুকলেও এইটোৱেই অৱস্থা গতিকে আমি বনদৰৱে কেতিয়াবা মানে কেতিয়াবাই নহয় প্ৰায় সময়ত বন দৰৱহে আমাৰ উপযুক্ত চিকিৎসা বুলি আমি গ্ৰহণ কৰি আহিছোঁ আৰু মই আৰু আছে মই তেওঁলোকৰ প্ৰতিক্ৰিয়া ল'ব লাগিব অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বৰমঠাউৰী উপস্বাস্থ্য কেন্দ্ৰই আপোনালোকৰ চিকিৎসাৰ ভৰসা ইতিমধ্যে কৈছে যে আপোনালোকে কেনেকুৱা এক পৰিৱেশৰ সূচনা হয় বানৰ কেইটা দিনত কেনেকুৱা ধৰণে ইয়াতে যিহেতু এতিয়া কৈছে যে বিভিন্ন ৰোগ হৈছে বান যেতিয়া হৈ আছিলে এই সকলো ডুবি আছিলে কিন্তু নিশ্চয় নিশ্চয় ইয়াতো আপোনালোকৰ আপোনালোকৰ চেনেলে এতিয়া দেখুৱাই দিছে ইয়াতো আমি এককাল ইয়াত চাবচেণ্টাৰ উপস্বাস্থ্য কেন্দ্ৰৰ ভিতৰতে পানী হৈছে আল্টিমেটলি ইয়াত যিসকল স্বাস্থ্যকৰ্মী বা আমাৰ স্বাস্থ্য বিষয়া আছে তেওঁবিলাকেও ইয়াত বাৰিষাৰ সময়ত আমাৰ নিজৰ আমি এই এলেকাৰ আমি বাসিন্দা হিচাপে এইখিনি জেগাত আমি কোনো ধৰণতে আমি অহা যোৱা কৰিব নোৱাৰোঁ আৰু তাৰ পৰাতো অহাতো তেওঁবিলাকৰ দূৰৰে কথা যি কি নহওক ইয়াত মানে কিন্তু এটা কথা আমাৰ ইয়াত যিসকল ৰোগী আছে যিসকল ৰোগী আছে তেওঁবিলাকে মানে আমাৰ ইয়াৰ পৰা দিশমুকেই হওক দিশমুখ প্ৰাথমিক চিকিৎসা কেন্দ্ৰ আৰু জাজিমুখ প্ৰাথমিক চিকিৎসা কেন্দ্ৰ তেওঁ সেইখিনি জেগালৈ যাবলৈ আমাৰ ইয়াত কোনো যাতায়াতৰ সুবিধাই নাই আমাৰ উপৰোক্ত বক্তাজনে কৈছে যে এই আমি নাৱত যেতিয়া গুচি যাওঁ নাৱত যাওঁতে আমি আধা বাটতে একচুৱেলি আমাৰ আপোনজনক আমি হেৰুৱাবলগীয়া হয় অঁ এয়া এয়া আচলতে দুৰ্ভাগ্যজনক এটা কথা যিহেতু এই অঞ্চলটোৰ মই পূৰ্বতেই কৈছোঁ যে দহ এঘাৰখন গাঁৱৰ চিকিৎসাৰ ভৰসা যিটো প্ৰাথমিক চিকিৎসাৰ ভৰসা এই যি আচলতে উপ স্বাস্থ্য কেন্দ্ৰ বৰমঠাউৰী উপস্বাস্থ্য কেন্দ্ৰ কিন্তু অতি দুৰ্ভাগ্যজনক কথা বাৰিষাৰ সময়ছোৱাত ইয়াতে কিন্তু এই অঞ্চলটো ৰাইজ চিকিৎসাৰ পৰা বঞ্চিত হ'বলগীয়া হয় কেৱল মাত্ৰ যাতায়তৰ যোগাযোগ বিচ্ছিন্ন হোৱাৰ বাবে আৰু একেদৰেই ইয়াৰ যিটো যিহেতু ইয়াত এতিয়া যি আচলতে বানে যি অৱস্থা কৰি থৈ গ'ল এককাল পৰ্যন্ত ভিতৰত পানী হৈ ইয়াৰ যিসমূহ সামগ্ৰী ঔষধকে মুখ্য কৰি সকলো ইতিমধ্যে নষ্ট হৈ গৈছে আৰু এই সময়ছোৱাত এনে পৰিস্থিতিও পাইগৈ আজিৰ তাৰিখত এই বৃহৎ অঞ্চলটোৰ ৰাইজে কেৱল মাত্ৰ বন দৰৱৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় যেতিয়া কোনো এটা ঘৰৰ কোনো এগৰাকী সদস্যৰ অসুখত আক্ৰান্ত হয় তেতিয়া কিন্তু তেওঁলোকৰ ভৰসা কেৱল মাত্ৰ বন দৰৱেই হৈ পৰা যেন পৰিৱেশৰ সূচনা হয়